নমস্কার গ্রহণ করব ইংলিশ ডিকশনারি আপনার সকলকে স্বাগতম জানাইছো। আজি বি আখর সম্পূর্ণ শব্দ শেষ হব আর আপনার আগত এর পর বির সম্পূর্ণ শব্দ এই ডিকশনারিখনের যোগেদি আপনার আগত প্রকাশ করে দেখা হল। গতি এই শব্দ সমূহ আপনাদের চাই উপকৃত হব বলে মই আশা রাখিলো। আর যখন শিশুসকলে পড়ি আছে যাতে এই এই শব্দবিল এই ভিডিওটো প্রত্যেক দিনে যাতে চাবলে চেষ্টা করে, লগতে মাক দেওয়াক যাতে উৎসাহিত করবর কারণে প্রচেষ্টা চলায়। আজি আমি ভিডিওটো আরম্ভ করব বীর লাস্ট শেষর খণ্ডটো, বি শেষর খণ্ডটোর প্রথম শব্দটো হৈছে বাটেরি। ইয়ার অর্থ হৈছে মদ আদি রখা ভরালি কোঠা। বাটক, ইয়ার অর্থ হৈছে টিকা নিতম্ব। নেক্সট আহিলে বাটন, ইয়ার অর্থ হৈছে বুটাম গুণঠি বেটু নকৈ উলুৱা কাঠফুলা মূর বুটাম মৰা বালক বুটাম বা গুণঠি লগোৱা বিন্ধা। মই অকনো টুচ নকৰো, মই অলপ ওপৰ নকৰো, কোনো বিশেষ চিনৰ সাজ পিন্ধা চাকৰ বা লগোৱা। নেক্সট আহিলে বাট্রেস, ইয়াৰ অর্থ হোৱা অর্থ হৈছে পকী বেৰৰ বাহিৰে আগবঢ়াই দিয়া ঠেকা ঠেকা ঢোকা ভেজা। বাক্সম, ইয়াৰ অৰ্থ হৈছে প্ৰফুল্ল হিষ্ট ৰঙোৱাল ৰাংঢালি। বা ইয়াৰ অৰ্থ হৈছে কিন ধন দিল ভেটি দে মূলা শলা কিনোতা নিলামত কোনো বস্তু গিৰিহঁতৰ পক্ষে কিনিল ধন দি খাটনিৰ পৰা মুকুলা ভেটি খুৱাই হাত কৰ থাউকতে কিন। বা ইয়াৰ অৰ্থ হৈছে ভুনভুনা গুণগুণ শব্দ কৰ মনে মনে ক ফুচফুচাই ক ভুনভুনা ভুনভুননি তলে তলে কোৱা মেলা কৰ বাতৰি কণাকণি। বাজাৰ, ইয়াৰ অৰ্থ হৈছে হেনজাতীয় চৰাই মৌ সাপ চৰাই গাধ মূৰ্খ। বাই, ইয়াৰ অৰ্থ হৈছে কাষত দাঁতিত দ্বাৰা হতুৱাই মাফত পিনে ওচৰত কাষেদি তেওঁ মোৰ ওচৰে গ'ল এটা চাকৰ হাতত দি পঠোৱা ফৰিয়াদি উকিলৰ দ্বাৰাই হাজিৰ হৈছিল ঘৰটো জুয়ে পুৰিলে তেওঁ নাৱেৰে গৈছিল ইয়াক কেৱল মন হিচাপেহে বেচে আহতীয়া ঠাই উপনিৰ্বাচন ভিতৰুৱাল্প অভিপ্ৰায় অতীত আগৰ সুৰুকীয়া বাট আনুষংগিক উৎপন্ন বস্তু দৰ্শক ওচৰত থকা মানুহ উপলুঙা নাম আজৰিয়া সময় আহৰি ভিতৰুৱাল বাট উপকথা কথাৰ চেও ওপৰৰ বিধি জোৰা দিয়া আইন অলপতে সোনকালে ক্ৰমে ক্ৰমে সেইপিনে তাৰ নিজৰ কথামতে প্ৰতিদিনে নিতৌ দিনক দিনে বছৰি বছৰি এনে পৰত এনে সময়ত এতিয়া মানে সি নিজে নিজে আপোন আপুনি এটা এটাকৈ এটাৰ পাছত এটাই হঠাৎ ঘটনাক্ৰমে ইয়াৰ লগতে এইটো ক'ব লাগে কথাৰ চলেৰে কথা প্ৰসংগত মুখৰ আৱৰায়। বাইজেন্টাইন, ইয়াৰ অৰ্থ হৈছে কনষ্টেণ্টিনোপল সম্বন্ধীয়। আজিলৈ এই বি আখৰ শব্দটো সম্পূৰ্ণ শেষ হৈছে আৰু আপোনালোকৰ আগত এ আৰু বিৰ দুয়োটা আখৰৰ শব্দসমূহৰ ভিডিঅ' আপোনালোকৰ আগত দেখুওৱা হৈছে। গতিকে এই ভিডিঅ'সমূহ চাই যাতে আপোনালোকে উপকৃত হয় তাৰে কামনা কৰিলোঁ। অহা খণ্ডত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে যেন পুনৰ ছাবস্ক্ৰাইব কৰি দিয়ে বুলি আশা ৰাখিলোঁ। অহা খণ্ডত পুনৰ চি আখৰে আমি ভিডিঅ'টো আৰম্ভ কৰিম। আজিলৈ সমাপ্ত, ধন্যবাদ।